হেই দোস্ত, মই বহুদিন পিছত আজি পঢ়িবলৈ বহিছোঁ, কিন্তু পঢ়িবলৈ বহি মোৰ মাথা চাথা নষ্ট। অ' ভাই চাহাব, মই এতিয়া কি কৰিম? ইমানবোৰ পঢ়া ভাল নালাগে। মোৰ ওচৰত আছে মোৰ ভণ্টি, আৰু এজনী ভণ্টি। এতিয়া মই কি কৰিম? মোৰ মাথাই কাম দিয়া নাই। তো ইমানখিনি কিতাপ, ফিজিক্স, কেমিষ্ট্রি, বায়োলজি, আৰু তো মেথামেটিক্স, অ' বাবা, অ' মাথা চাথা নষ্ট। তো গাইজ, আজি আমি সকলোৱে একেলগে চাওঁ মোৰ কিতাপ পত্ৰখন। মোৰ কিতাপ পত্ৰখিনি চাওঁ আৰু কিমান কি আছে, ফিজিক্স, কেমিষ্ট্ৰি গোটেইখিনি চাওঁ আজি। ঠিক আছে, তো আহক আমি চাওঁ, আৰম্ভ কৰোঁ কিতাপ চোৱা। তো এয়াই হৈছে মোৰ অসমীয়া কিতাপখন। এই অসমীয়া কিতাপখন মই পঢ়ি ভালেই লাগে, আৰু মই অসমীয়া কিতাপ, মোৰ অসমীয়াই হৈছে ফেভৰেট ছাবজেক্ট। ইয়াৰ পিছতে আছে ইংলিছ পাৰ্ট টু। ইমানখিনি কিতাপ পঢ়িবলৈ মানে মোৰ সময়ে নাই। কালিৰ পৰা এক্সামে হয় নেকি? কালি আকৌ ফিজিক্সৰ ক্লাছ টেষ্ট আছে, এইটো আকৌ অসমীয়াৰে এটা পাৰ্ট হয়, কুশল কোঁৱৰ বুলি নাম এইটো, যিয়ে মোৰ জীৱন ধ্বংস কৰি পেলাই আছে, মোক তেৰে নাম বনাই দি আছে। এইটো হৈছে মেথছ, ষোল্লটা চাপ্টাৰ এইখন মেথছতে আছে। ইমান মোটা কিতাপ কেনেকৈ পঢ়িম মই? ইয়াৰ পিছতে আছে বায়'লজিখন। বায়'লজিখন ইমান বানানবোৰ টান, নেই পঢ়িবই নোৱাৰোঁ মই, ইমান মানে ইমান টান, কিবা কিবি লিখা থাকে আৰু। এনেকুৱা বানান আছে যে মই সেইবোৰ উচ্চাৰণে কৰিব নোৱাৰোঁ। হেমোচেন্থেটিক অথট্ৰপিক, আল্লাহ কেনেকৈ যে পঢ়িম! হে ভগৱান, মোক বচাই লোৱা তুমি। ইয়াৰ পিছতে আছে ইংলিছখন, ইংলিছ মানে পাৰ্ট ওৱানখন। তাকো এই বছৰ এই বেলি আমাক 70%হে লিখিব লাগিব, ইমান লিখিব নালাগে। 70%, 30% কি কমাই দিছে। এইটো হৈছে কেমিষ্ট্ৰি, কেমিষ্ট্ৰিৰ পাৰ্ট ওৱান। কেমিষ্ট্ৰি পাৰ্ট ওৱানত আছে 7টা লেচন। কেমিষ্ট্ৰিও পঢ়িয়ে ভাল লাগে, পঢ়ি মানে এইবোৰ কৰিব লাগে, মাথা চাথা নষ্ট হয়, ইমান পঢ়িব নোৱাৰোঁ মই। তো এইটো ফিজিক্সৰ পাৰ্ট ওৱান, আৰু এই কিতাপখনত আছে 8টা লেচন। মানে প্ৰথমটো এদিনহে পঢ়িছোঁ ফিজিকেল ৱৰ্ল্ড, কিন্তু কিবা পঢ়িছোঁ মনতে নাই। তো এনেকৈ ইমান কিতাপ আৰু দুখন আছে এতিয়াও। এইটো হৈছে কেমিষ্ট্ৰিৰ পাৰ্ট টু। কি যে কৰিম মই এইবোৰ, কেনেকৈ যে পঢ়িম মই! এইটো হৈছে ফিজিক্স পাৰ্ট টু, কেনেকৈ পঢ়িম মই, কেনেকৈ পঢ়িম! তো ইমান মোটা মোটা ৰেফাৰেঞ্চ, এইটো কি পাগল হ'লো নেকি? ইমান কেনেকৈ পঢ়িম মই, মানে পাগল হৈ যাম মই, ইমানবোৰ কিতাপ কেনেকৈ পঢ়িম! তো এয়াই হৈছে মোৰ কিতাপ পত্ৰ, কেনেকৈ যে পঢ়িম! মোক কোনোবাই আইডিয়া দিয়া, মই কেনেকৈ পঢ়িম, পঢ়িলে যে ভালকৈ নাম্বাৰ পাব পাৰিম, 80% বা 90%, কেনেকৈ পঢ়িম মোক কোনোবাই আইডিয়া দিয়াত, মই পঢ়িব নোৱাৰিম। তো এইখিনিয়ে মোৰ কিতাপ পত্ৰ, আৰু কলম চলম কিবা কিবি আছে মই নাজানো, ইমান মাথাটো মোৰ নষ্ট হৈ গৈ আছে। তো গাইছ, আপোনালোকে চাইছে এইখিনিয়ে মোৰ কিতাপ পত্ৰ, আৰু মই ইমান পঢ়িব নোৱাৰোঁ। মাজে মাজে অলপ কিতাপখন খুলি মেলি চাওঁ, তাৰপিছত এৰি দিওঁ, এই ইমান কোনে পঢ়ে। কিন্তু পঢ়িব লাগিব, আপোনালোকে ভালকৈ পঢ়ক। যদি কোনোবাই ফাৰ্ষ্ট ইয়াৰ ছেকেণ্ড ইয়াৰত আছে, এইচএছ ফাৰ্ষ্ট ইয়াৰ ছেকেণ্ড ইয়াৰ, ভালদৰে পঢ়ক, তেতিয়াহে আমি নীট নাইবা JEE এক্সাম দিবলৈ, এণ্ট্ৰেঞ্চখন দিবলৈ সক্ষম হ'ম। যদি 60-70 এবভ থাকে, নাইবা 80, আজিলৈ এতিয়া কিন্তু কম্পিটিশ্যন হ'লে 90 এবভ লাগি যায়, সেইটো হয় 90 এবভ। আপোনালোকে ভালদৰে পঢ়ক, আৰু আশা কৰক ময়ো যাতে ভালদৰে পঢ়োঁ আৰু ভালকৈ নাম্বাৰ পাম।
তো বাই গাইস।